ঠিক আছে, এবাৰ চাওঁ কোনে বেছি জোৰছে গাব পাৰে, ল'ৰাবিলাকে পাৰে নে ছোৱালীবিলাকে পাৰে, হ'ব মাইকিটা আছো দে, মই চাই থাকিলে ভাল পাওঁ, এইকেইটা মই সিহঁতক দেখি থাকিলে ভাল লাগিব, কোনে গাব প্ৰথমতে ল'ৰাই গাব নে ছোৱালীয়ে গাব, ঠিক আছে এতিয়া যিমান ল'ৰা আছে কোনো গাব নালাগে, যিমান ছোৱালী আছে চবেই গাব পাৰিব, অকল ছোৱালীবোৰ নহয় মাইকিটা ছোৱালীবিলাকে বেছি জোৰছে গৈ আছিলে নহয় সেইকাৰণে অকণমান ডিছকাৰেজ কৰি দিওঁ অৰ্ডাৰ কৰি পেলাই কমি গ'ল সেইখন ফালে জোৰটো, এতিয়া ল'ৰাবিলাকে গাব পিছফালে আছে নে গাব পৰা কাৰ জোৰটো বেছি চাওঁ আৰু আকৌ মই প্ৰথমটা
I'm not going to be able to do it.